খং দেখুৱাব আছিলে, এইবিলাক চব কাঞ্চনজংঘাত দেখুৱাই দিছিল। সেইকাৰণে কাঞ্চনজংঘা শুনি শেষ হৈছে, এতিয়া এতিয়া অলপ দিন ঠাণ্ডা হৈ থাকিব লাগিব। ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ ইন কাঞ্চনজংঘা, চ' ৱাটছ ইট ইউ নো ইট, সেইটো কাৰণে আমাক কেনেকৈ প্ৰিপেয়াৰ কৰিবলগীয়া হৈছে চিনেমাখনত। খালি এইখন আপোনালোকৰ চিনেমা চাব, ये वो बाप है आखे इनको
ভাবু